সাধারণ জনতাই নহয় মূল্যবৃদ্ধির বাবে জুরুলা হয়েছে এজন জ্যেষ্ঠ বিধায়কও তেওঁ দিসপুর সমষ্টির বিধায়ক অতুল বড়া মূল্যবৃদ্ধির প্রকোপ নিজ মুখেৰে স্বীকার করলে অতুল বড়াই এই সন্দর্ভত আমাক অধিক জানাব রশ্মিতাই মূল্যবৃদ্ধিক লৈ সৰব দিসপুৰৰ বিধায়ক অতুল বড়া সাধারণ জনতাই নহয় মূল্যবৃদ্ধিৰে জুলা কৰিছে খুদ দিসপুৰৰ বিধায়ক ৰাখিকো তৰেই মানে মহৰ মূল্যবৃদ্ধিটো মানে কমাটোই আশা কৰে আমিও আশা কৰো পিয়াজৰ দাম কমিছে আলুৰ দাম বাঢ়িছে গতিকে পিয়াজ ভাজি খাবলৈ ৰাজ্যবাসীলৈ আহ্বান জনাইছে দিসপুৰৰ বিধায়ক ৰাখিকো পিয়াজৰ দামটো কমিছে আলুৰ দামটো বাঢ়িছে মই ডাইভৰ্ট কৰো তোমাৰ পিয়াজকে ভাজি নাখাও কিয় জুলিকা কেইটামান দিয়া নেই গৈছো যিটো দাম বাঢ়িছে সেইটো নাখাবি যিটো বাঢ়ি কমিছে সেইটো খাবি চৰকাৰী পক্ষত আছো বাবে সকলো কথা খোলা খুলিকৈ ক'ব নোৱাৰো কিন্তু কি কাৰণে মূল্যবৃদ্ধি এনেকে বাঢ়িবলৈ লৈছে এই বিষয়ে মই মানে ঘপকে কিবা এটা কৈ নাপালো কাৰণ এটা চৰকাৰে মই এগৰাকী সদস্য আৰু এম এল এও ঔষধৰ মূল্যবৃদ্ধি সন্দৰ্ভতো প্ৰতিক্ৰিয়া বিধায়কগৰাকীৰ এলোপেথিক নহয় হোমিওপেথিক ঔষধ খাওক ৰাজ্যবাসীয়ে মানুহে এলোপেথিকেই খাই থাকে নহয় এইবিলাক দাম বাঢ়িছে আয়ুৰ্বেদিক হোমিওপেথিক ঔষধবিলাক কিয় নাখায় এতিয়া এলোপেথিক যদি ইমানে বাঢ়ি থাকে এলোপেথিক ঔষধবিলাক লাহে লাহে মানুহে এভইড কৰিব লাগে হোমিওপেথিক ঔষধ ল'ব লাগে মূল্যবৃদ্ধিক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰকিবুল হুছেইনেও শ্ৰীলংকাৰ দৰে ভাৰতবৰ্ষৰো যে অৱস্থা নহ'ব সেয়া নুই কৰিব নোৱাৰি বুলি চৰকাৰৰ কঠোৰ সমালোচনা কৰিছে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে যেতিয়া পেটৰ ভোকৰ কথালৈ আহিব নিজৰ ল'ৰা ছোৱালীৰ জীৱনৰ কথালৈ আহিব যেতিয়া বেংকৰ পইচাটোৱে সুৰক্ষিত নহ'ব তেতিয়া কিন্তু ৰাইজে ৰাজপথত নামিব শ্ৰীলংকাৰ নিচিনা এই কথাবিলাক ৰোধ কৰিবৰ কাৰণে সময় থাকোঁতেই চৰকাৰে ব্যৱস্থা লোৱাটো অতি দৰকাৰ